নমস্কাৰ, আপুনি চাই আছে দ্য মৰ্ণিং শ্ব' আৰু মই আপোনাৰ সৈতে জয়ন্ত মাধৱ গোস্বামী। দেশজুৰি কৰোণাৰ সংক্ৰমণ বাঢ়ি আছে আৰু এনে সময়ত কৰোণাৰ সৈতে যুঁজাৰ সবাতোকৈ শক্তিশালী অস্ত্ৰ হ'ল মাস্ক। আপোনালোকক বাৰে বাৰে আহ্বান জনাইছো, মাস্ক পিন্ধক। নিউজ 18 ইয়াকে লৈ মাস্ক পেন্ধো ইণ্ডিয়া নামেৰে অভিযানো আৰম্ভ কৰিছে। আপুনি এইপণ লওক যে যেতিয়ালৈকে কৰোণা থাকে তেতিয়ালৈ আপুনি মাস্ক নোখোলে, মাস্ক ভালদৰে পিন্ধক। মাস্ক কিন্তু ধেমালি নহয়। দ্য মৰ্ণিং শ্ব'ৰ প্ৰথমটো খবৰ, দেশত ক্ৰমাৎ হ্ৰাস পাইছে কৰোণা সংক্ৰমণৰ হাৰ। বিগত 24 ঘণ্টাত 1,27,000 নতুনকৈ আক্ৰান্ত হৈছে। 54 দিনৰ মূৰত 1,27,000লৈ কমিল আক্ৰান্তৰ সংখ্যা আৰু এদিনতে 2,55,287 87গৰাকী ৰোগীয়ে কৰোণাৰ পৰা আৰোগ্য লাভ কৰিছে। কৰোণা আক্ৰান্তৰ হাৰ 6.62%, কৰোণাৰ পৰা আৰোগ্যৰ হাৰ 92.09%। দেশত ক্ৰমাৎ হ্ৰাস পাইছে কৰোণা সংক্ৰমণৰ হাৰ। বিগত 24 ঘণ্টাত 1,27,000 নতুনকৈ আক্ৰান্ত হৈছে। 54 দিনৰ মূৰত 1,27,000লৈ কমিল আক্ৰান্তৰ সংখ্যা। এদিনতে 2,55,287 ৰোগীয়ে কৰোণাৰ পৰা আৰোগ্য লাভ কৰিছে। কৰোণা আক্ৰান্তৰ হাৰ হৈছে 6.62%, আৰু কৰোণাৰ পৰা আৰোগ্যৰ হাৰ হৈছে 92.09%। ইফালে অসমতো কৰোণাৰ সংহাৰ অব্যাহত আছে। একেদিনাই কৰোণাই প্ৰাণ ল'লে 65 জন লোকৰ। সোমবাৰৰ দিনটোত নতুনকৈ আক্ৰান্ত 4,348 জন লোক। ইয়াৰে কামৰূপ মহানগৰ জিলাত আক্ৰান্ত 384 জন লোক। ৰাজ্যত কৰোণাত আক্ৰান্তৰ হাৰ 3.9%, কৰোণাত আৰোগ্যৰ হাৰ 86.28%। আৰু দ্য মৰ্ণিং শ্ব'ৰ কোভিড কেয়াৰ লাইভত অইনদিনৰ দৰে আজিও আমি কথা পাতিম কোভিড সম্পৰ্কত বিভিন্ন বিষয়। কোভিড কেয়াৰ লাইভত থাকিব অইনদিনৰ দৰে আন এগৰাকী চিকিৎসক আজিও আমাৰ সৈতে। আমি কথা পাতিম কৰোণা ৰোগীৰ যত্ন কেনেদৰে ল'ব, কৰোণাৰ পৰা পৰিত্ৰাণ পোৱাৰ উপায় কি, কোভিডৰ পাছত কেনেদৰে যত্ন ল'ব বা সাৱধানতা অৱলম্বন কৰিব। চিকিৎসকে আপোনাক দিব পৰামৰ্শ আৰু ফোনযোগে আপুনিও লওক চিকিৎসকৰ পৰামৰ্শ। ইতিমধ্যে ফোন লাইন ফ্লেশ কৰা হৈছে আৰু ফোন লাইনত আপুনি পাব চিকিৎসক আৰু চিকিৎসকৰ পৰা আপুনি ল'ব পাৰিব পৰামৰ্শ। কোভিড সম্পৰ্কত যদি কিবা আপোনাৰ জানিবলগীয়া আছে তেন্তে ফোন কৰক। আজি আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আছে মহানগৰীৰ হায়াত ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ মেডিচিন বিভাগৰ চিকিৎসক ডক্টৰ ভাস্কৰ নেওগ। এই মুহূৰ্তত আমি পৰিচয় কৰাই দিছোঁ আপোনাক, ডক্টৰ ভাস্কৰ নেওগ আছে আমাৰ সৈতে এই মুহূৰ্তত। ডক্টৰ নেওগ, আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ। আৰু পুনতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, কোভিডৰ সৈতে যুঁজ দি আহিছে আপোনালোকে, ফ্ৰণ্ট লাইন যোদ্ধা হিচাপে কোভিডৰ বিৰুদ্ধে যুঁজ দি আহিছে। বৰ্তমান ৰাজ্যত কোভিডৰ সংক্ৰমণ কিছু হ্ৰাস পাইছে যদিও আতংক কিন্তু এতিয়াও আঁতৰা নাই ৰাইজৰ মনত। হয়, কোভিডৰ ডিউটি আমি যোৱা বছৰো কৰিছিলোঁ আৰু এইবছৰো কৰি আহিছোঁ। লাষ্ট 1.5 মাহৰ পৰা কোভিড ডিউটি কৰি আছোঁ আমি ৰেগুলাৰলি। আৰু প্ৰথম যিটো ৱেভ আছিলে, প্ৰথম ফাৰ্ষ্ট ৱেভ যিটো কোভিড-19ৰ আহিছিলে, তাতকৈ আপোনাৰ ছেকেণ্ড ৱেভটো অলপ বেলেগ। ইয়াতে ছাইনছ এণ্ড ছিমটমছ কিছুমান সেইবোৰো বদলি হৈছে, সলনি হৈছে অলপ। আৰু যিবোৰ কমপ্লিকেশ্যন দেখা গৈছে, যোৱাবাৰতকৈ এবাৰ কমপ্লিকেশ্যনৰ ৰেটটো অলপ বেছি দেখা গৈছে। গতিকে যিখিনি পেচেণ্টৰ ধৰিলে কোভিড হৈ গৈছে বা যি পেচেণ্টৰ এতিয়া কোভিডৰ ইনফেকশ্যন হৈ আছে, এট প্ৰেজেণ্ট পজিটিভ যাৰ হৈ লৈ পেলাই মানুহ হয় হোম আইচলেশ্যনত আছে, নহয় আমাৰ ইয়াতে ট্ৰিটমেণ্ট পাই আছে বা অন্যান্য বেলেগ বেলেগ হস্পিটেলত ট্ৰিটমেণ্ট পাই আছে, তো তেওঁলোকৰ মাজত দেখা গৈছে যে যিটো কমপ্লিকেশ্যনৰ হাৰ বা যিটো ধৰিলে কোভিডৰ ৰিলেটেড যিবোৰ কমপ্লিকেশ্যন হৈ আছে, যোৱাবাৰ কোভিড-19ৰ ফাৰ্ষ্ট ৱেভটোতকৈ এবাৰ অলপমান বেছি। তাৰপৰা আমি এইখিনিও দেখিছোঁ যে কিছুমান এবাৰ ছাইনচ এণ্ড ছিমটমছ অলপ বদলি হৈছে। যোৱাবাৰ যেনেকৈ অকল জ্বৰ চৰ্দি কাহ বা থ্ৰ'ত ইৰিটেশ্যন, যিটো ডিঙিৰ অলপ প্ৰব্লেম হোৱা বুলি কৈ লৈ আহিছিলে, এইবাৰ কিছু কিছু পেচেণ্টে অকল ডায়েৰিয়া ডিচেণ্ট্ৰি লৈও আহিছে, পেটৰ বিষ লৈও আহিছে, বমি, তাৰপৰা আৰু একিউট গেষ্ট্ৰোএণ্টেৰাইটিছ টাইপ তেনেকুৱা ধৰণৰ ছিমটমছ লৈ পেলাইও আহিছে।
তো সেইবোৰ পেচেণ্টো টেষ্ট কৰোঁতে আমি পজিটিভ দেখা গৈছে আৰু সেইবিলাকৰ সেইমতে তেনেধৰণে ট্ৰিটমেণ্টটো দিয়া গৈ আছে। তো আৰু এতিয়া তাৰ লগত ৰিলেটেড কিছুমান কথা ধৰিলে আহিলে কোভিডৰ কেয়াৰটোৰ ওপৰত, কেয়াৰটো ধৰিলে আমাৰ হস্পিটেলৰ ফালৰ পৰা দিবলগীয়া যিখিনি আমি চিকিৎসকে যিখিনি দিবলগীয়া ধৰিলে আমাৰ ট্ৰিটমেণ্ট বা যিখিনি কেয়াৰ থাকে সেইখিনি আমি হস্পিটেলত দিয়াৰ পিছত তাৰ পৰা ঘৰলৈ যেতিয়া যায় এজন পেচেণ্ট, পষ্ট কোভিড পিৰিয়ডটো বৰ ক্ৰুচিয়েল, সেইখিনি সময়ত চাই থাকিব লাগে। কাৰণ এইবাৰ দেখা গৈছে যে কোভিডৰ আটাইতকৈ বেছিকৈ কমপ্লিকেশ্যন হৈছে 8-9 দিনৰ পৰা, প্ৰথম যিটো দিনৰ পৰা চিম্পটমছ আৰম্ভ হৈছে 8-9 দিনৰ পৰা নেক্সট ছেকেণ্ড বা থাৰ্ড উইকৰ ভিতৰত বেছিকৈ কমপ্লিকেশ্যন হোৱা দেখা গৈছে, যিটো পষ্ট কোভিড কমপ্লিকেশ্যন বুলি আমি কৈ আছোঁ। তো সেই পষ্ট কোভিড পিৰিয়ডটো বৰ ক্ৰুচিয়েল হয় আৰু সেইখিনি সময়ত এজন পেচেণ্টক প্ৰপাৰ কেয়াৰ, তাৰপৰা প্ৰপাৰ যিখিনি ট্ৰিটমেণ্ট আমি ইয়াৰ পৰা এডভাইজত যিখিনি ধৰিলে কৈ মেলি পঠাওঁ বা যিখিনি নিয়ম আছে, যিখিনি যেনেধৰণে ট্ৰিটমেণ্টৰ দৰৱ পাতি যেনেকৈ খাব লাগে সেই বস্তুখিনি মানি চলিলে তেতিয়া পেচেণ্টজনৰ কাৰণেও বেছি ভাল। নিশ্চয়, আপুনি লক্ষণৰ কথা কৈছে, ফাৰ্ষ্ট ৱেভ আৰু ছেকেণ্ড ৱেভৰ মাজত এটা বৃহৎ পাৰ্থক্য দেখিবলৈ পোৱা হৈছে লক্ষণসমূহৰ ক্ষেত্ৰত। ডক্টৰ নাওক, আমি ফাৰ্ষ্ট ফেজত দেখিবলৈ পাইছিলোঁ যে এ চিম্পটমেটিক পেচেণ্ট বহুতখিনি কোভিড 19 আক্ৰান্ত হৈছিল, কিন্তু ছেকেণ্ড ফেজত এ চিম্পটমেটিক পেচেণ্টৰ পৰিমাণ নিশ্চয়কৈ এইবাৰ কম দেখিবলৈ পোৱা হৈছে। নাই, এচিম্পটমেটিক পেচেণ্টো আছে, এনেধৰণৰ নহয় যে এচিম্পটমেটিক পেচেণ্ট নাই। কোনোবাই ধৰিলে ঘৰত পৰি কাৰোবাৰ হাড় ভাগিছে, ফ্ৰেকচাৰ হৈছে, তাৰপিছত ধৰিলে হস্পিটেললৈ লৈ আনিছে, অপাৰেশ্যনৰ দৰকাৰ হৈছে বা অৰ্থপেডিক ডক্টৰক দেখাইছে, তো তেনেধৰণৰ এজন পেচেণ্টক এডমিট কৰাৰ সময়ত তেওঁৰ কোনো চিম্পটমছ নাথাকাৰ পিছতো ধৰিলে তাতে দেখা যায় যে টেষ্ট কৰাৰ লগে লগে হস্পিটেলত ভৰ্তি কৰাৰ আগত সব হস্পিটেলতে টেষ্ট কৰোৱা হয়। তো টেষ্ট কৰিলে হয় আৰটিপিচিআৰ নহ'লে বা ৰেড টেষ্টত পজিটিভ ওলোৱা গৈছে, তেনেধৰণৰ এচিম্পটমেটিক পেচেণ্টো আছে। কিন্তু এনেকুৱা নহয় যে ধৰিলে সেই যোৱাবাৰ যিমান এচিম্পটমেটিক পেচেণ্ট আছিলে বা এইবাৰ যে সেই ডিফাৰেঞ্চটো ইমান এটা এইবাৰ চিম্পটমেটিক পেচেণ্টছ বেছিকৈ আহি আছে আৰু যিবোৰ প্ৰেজেণ্টেশ্যন লৈ পেলাই আহিছে, মানে যিবোৰ যেনেকুৱা ধৰণৰ ছাইন্স এণ্ড চিম্পটমছ লৈ পেলাই আহিছে এইবাৰ খুব কম সময়ৰ ভিতৰতে ডেভেলপ হৈছে। যোৱাবাৰ ধৰিলে এজন পেচেণ্টৰ যদি 3-4 পিছত জ্বৰ চৰ্দি হোৱাৰ পিছত লাহে লাহেকৈ ধৰিলে ক্ৰমান্বয়ে যেনেকৈ গ্ৰেজুৱেলি বস্তুটো ডেভেলপ হয়, এইবাৰ বহুত এনেকুৱা পেচেণ্ট দেখা গৈছে যে তেওঁলোকে দুদিন জাষ্ট জ্বৰ হৈছে, 3 দিনা অলপ কাহ হোৱাৰ পিছত 4-5 দিনা উশাহ নিশাহ লোৱা দিগদাৰি হৈছে, অহাৰ লগে লগে ধৰিলে অক্সিজেন ছেচুৰেশ্যন লেভেল যিটো আমি SPO2 বুলি কওঁ সেইটো ধৰিলে মেইনটেইন কৰিব নোৱাৰে, নৰ্মেলি যিটো 94-95% ওপৰত থাকে তেওঁলোকে অনাৰ লগে লগে দেখা যায় যে 78-80% তেনেকুৱালৈকে অহা গৈছে। অক্সিজেন দিয়াৰ পিছতো ধৰিলে মেইনটেইন কৰিব পৰা নাই। তাৰপৰা 2 দেখা গৈছে যে যোৱাবাৰ যিমান যিটো এজ গ্ৰুপ মেইনলি এফেক্টেড হৈছিলে সেইটো ধৰিলে আছিলে মেইনলি অল্ড এজ গ্ৰুপৰ মানুহবিলাক বেছিকৈ এফেক্ট হৈছিলে, কিন্তু এইবাৰ তেনেকুৱা দেখা যোৱা নাই। এইবাৰ দেখা গৈছে যে early 20s বা mid 30s বা early 40s তেনেকুৱা ধৰণৰ মানুহে ইনফেক্টেড হৈ আছে আৰু আমাৰ ইয়াতে আহি লৈ পেলাই কিছুমান মানুহৰ এনেকুৱা হৈছে যে mid 30s বা early 40s মানুহৰ ইয়াত মৰ্টেলিটি হৈছে, মৰা দেখা গৈছে কোভিডৰ কমপ্লিকেশ্যন হৈ লৈ। হয় ডক্টৰ নাওক, আমি কথা পাতিম, লক্ষণৰ কথা পাতিম, এটা ফোন আহিছে, আমি ফোন কলটো লৈ লওঁ। স্বাগতম জনাইছো আপোনাক, আপোনাৰ প্ৰশ্নটো কৰিব। হয়, মোৰ প্ৰশ্ন মানে আপোনাৰ, হেল্ল' হয় আমি শুনি আছো। হয়, গাঁৱত তাৰমানে আপোনাৰ এইখন হ'ল ভোমৰাগুৰি লালুং গাঁও, মই লালুংগাঁৱৰ পৰা ফোন কৰিছোঁ, লালুংগাঁৱৰ পৰা কৰিছোঁ। ইয়াত মানে মানুহবিলাকৰ পৰাই মানে আপোনাৰ জ্বৰ চৰ্দি দেখা গৈছে। হেল্ল' হেল্ল' আমি শুনি আছো, আপোনাৰ প্ৰশ্নটো কৰক। যাৰ জ্বৰ চৰ্দি হৈ আছে তেওঁলোকে, হয় হয়, যাৰ চৰ্দি জ্বৰ হৈ আছে তেওঁলোকে চিকিৎসকৰ ওচৰত গৈছে নে নাই যোৱা, হস্পিটেললৈ গৈছে নে নাই যোৱা দেখাবৰ কাৰণে বা টেষ্ট কৰিবৰ কাৰণে? তেনেকৈ প্ৰায় মানুহ গৈছে আৰু কিছুখিনি মানুহ আপোনাৰ যোৱা নাই, এইখিনি মানুহে ভয় খাই নাযায় তাৰমানে। এতিয়া আপুনি কিহৰ বিষয়ে জানিব বিচাৰিছে? হ্যাঁ, ইয়াতে ভয় খাবলগীয়া একো নাই, এজন হয় ঠিক আছে গম পাইছো। হয়, আপুনি যিটো প্ৰশ্ন কৰিছে ইয়াতে ভয় খাবলগীয়া একো নাই, যদি কাৰোবাৰ জ্বৰ হৈছে, চৰ্দি হৈছে বা কাহ হৈছে তেনেধৰণৰ মানুহে ঘৰৰ ভিতৰত যেন সোমাই নাথাকে, তেওঁলোকে সোনকালে গৈ লৈ পেলাই নিজৰ চিকিৎসকৰ পৰামৰ্শ নহ'লে বা গৈ লৈ পেলাই যি ওচৰৰ যিখন হস্পিটেল আছে, নিয়াৰ বাই PHCA হওক, CHCA হওক বা কোনোবা যদি প্ৰাইভেট প্ৰেক্টিচনাৰ আছে যাৰ ওচৰতে নহওক, এবাৰ যেন গৈ লৈ পেলাই তেওঁৰ ওচৰত দেখুৱায়। তো দেখুৱাৰ পিছত সেই চিকিৎসকজনে যিটো এডভাইচ দিব বা যিটো পৰামৰ্শ দিব সেইমতে
সেইটো এডভাইস ফলো কৰিলে বেছি ভাল। আৰু নেক্সট কথা হৈছে কি, কাৰোবাৰ যদি এই সময়ত যদি জ্বৰ চৰ্দি যদি হৈছে, জ্বৰ উঠা বা চৰ্দি কাহ এনেধৰণৰ হোৱাৰ লগে লগে তেওঁলোকে ওচৰত গৈ লৈ পেলাই চবতকৈ আজিকালিতো ৰেপিড টেষ্টটো চবতে এভেইলেবল হৈ গৈছে, যিটো ৰেপিড এণ্টিজেন টেষ্ট বুলি কওঁ আমি, ৰেপিড এণ্টিজেন টেষ্টটো এটলিষ্ট গৈ লৈ পেলাই কৰোৱাব পাৰে। আৰু দুই নম্বৰ কথা, যদি সেইখিনি কৰোৱাবৰ কাৰণে কিবা যদি প্ৰব্লেম হৈ আছে বা যদি পৰা নাই দুই একদিনৰ ভিতৰত, সেই মানুহজনে নিজকে ঘৰত ৰাখিলে অলপ নিজকে আইচলেট কৰি ৰখাটো বেছি ভাল। মাস্ক যেন ব্যৱহাৰ কৰে, আৰু আমি বাৰে বাৰে কৈ আছোঁ যে ইভেন বাহিৰতো যিবোৰ গাইডলাইন আহি আছে যে ডাবল মাস্ক ব্যৱহাৰ কৰিলে বেছি ভাল। এখনৰ জেগাত যদি আপোনালোকে যদি দুখন মাস্ক যদি ব্যৱহাৰ কৰে, এখন কাপোৰৰ মাস্ক আৰু এখন যদি চাৰ্জিকেল মাস্ক লগায়, সেইখন বেছি ভাল। আৰু নেক্সট কথা হ'ল যে এইখিনি কৰাৰ পিছত ঘৰৰ মানুহ যিখিনি থাকে লগত, সেইখিনি যেন তেওঁৰ পৰা যেন অলপ আঁতৰে আঁতৰে থাকে, মিনিমাম যেন যিটো ছ'চিয়েল ডিষ্টেঞ্চিং আমি কৈ আছোঁ 6-7 ফুটৰ যিটো গেপ আছে সেইটো যেন মেইনটেইন কৰি যেন ৰাখে। হেণ্ড চেনিটাইজেশ্যনৰ কথা কৈ আছোঁ আমি, সেই চেনিটাইজাৰ আনি ঘৰত যেন সেইবোৰ যেন ব্যৱহাৰ কৰে, কাপোৰ কানিবোৰ যেন হাইজেনিক প্ৰেক্টিছ যিবোৰ থাকে নৰ্মেলি, কাপোৰ কানিবোৰ যেন ডেইলি ধোৱা পখলা কৰে, সেইখিনি এডভাইচ যদি ফ'ল' কৰে তেতিয়া মোৰ হিচাপত ইমান প্ৰব্লেম হ'ব নালাগে, ইমান একো ভয় খাবলগীয়া নহয়। হয়, আৰু এটা ফোন কল আছে, আমি লৈ লওঁ। স্বাগতম, আপোনাৰ প্ৰশ্নটো কৰক। হয়, হেল্ল' হয়, শুনি আছোঁ আপোনাৰ প্ৰশ্নটো কৰক। কৰোনা পজিটিভ হোৱাৰ লগে লগে প্ৰথম কথা হৈছে কি, কৰোনা এজন মানুহৰ যদি হয় তাতে আমি কিছুমান টেষ্ট কৰোঁ, সেই টেষ্টখিনি কৰি লৈ পেলাই পেচেণ্টজনৰ কোনটো গ্ৰেডৰ হয় সেই বস্তুটো চাব লাগিব। কিছু কিছু পেচেণ্টৰ একদম এছিম্পটমেটিক পেচেণ্ট থাকে, মাইল্ড গ্ৰেডৰ হ'ব পাৰে, কাৰোবাৰ মডাৰেট গ্ৰেডৰ হয়, কাৰোবাৰ ধৰি লওক ছিভিয়াৰ গ্ৰেডৰ থাকে, তেতিয়া যিবোৰ মডাৰেট বা ছিভিয়াৰ গ্ৰেড এইবোৰতো হস্পিটেলত ভৰ্তি হ'বই লাগিব। মাইল্ড গ্ৰেডৰ যিবোৰ থাকে সেইখিনি তেওঁলোকে পেচেণ্টে ঘৰতে ধৰিলে হোম আইচলেশ্যন লৈ পেলাই বা গভৰ্ণমেণ্টে থাকিবৰ কাৰণে দিছে চৰকাৰে, তো তেওঁলোকে এই SPO2 লেভেল চাই মেলি ঘৰত থাকিব পাৰে, যিখিনি দৰকাৰী মেডিচিন দিয়া হৈছে সেইখিনি খাই মেলি থাকিলে চলি থাকিব। কিন্তু তেনেকুৱা কোনো ডেফিনিট টাইম পিৰিয়ড এটা নাথাকে, মিনিমাম ধৰিলে যিটো আমি ক'ব পাৰোঁ যে 10-14 দিন, মানে ধৰি লওক 10 দিনৰ পৰা যিটো ৰাফলি ক'ব গ'লে 2 সপ্তাহমানৰ এটা টাইম পিৰিয়ড এটা থাকে। কাৰণ আমি প্ৰথম ইনফেক্ট যিদিনাখন হয়, প্ৰথম ইনফেকশ্যন হোৱাৰ পিছত 7 নম্বৰ বা 8 নম্বৰ দিনা ৰেপিড টেষ্টটো কৰোৱা হয়। তো ৰেপিড টেষ্টটো কৰোৱাৰ লগে লগে যদি নিগেটিভ আহে, তাৰপিছত যিখিনি পষ্ট ক'ভিড পিৰিয়ড থাকে সেইখিনিতো এজন মানুহৰ কমপ্লিকেশ্যন হ'ব পৰা চান্স থাকে 2 সপ্তাহ পিৰিয়ডলৈকে। তো সেই হেৰি হিচাপ সেইটো টাইম পিৰিয়ডৰ হিচাপত যদি মাইল্ড কেছবিলাকৰ কথা যদি আমি কওঁ, তেনেহ'লে দেখা যায় যে 10 দিনৰ বা 15 দিনৰ ভিতৰত তেওঁলোকৰ টাইম এটা লাগিব পাৰে ভাল হ'বলৈ। কিন্তু তাৰপিছতো দেখা যায় যে বহুত পেচেণ্ট দুৰ্বল হৈ থাকে, খাব নোৱাৰে ভালকৈ, কিছু কিছু অন্যান্য ধৰিলে উইকনেছ হৈ থাকে। তো সেইখিনি পিৰিয়ড সেইখিনি কমপ্লিটলি ভাল হ'বৰ কাৰণে ধৰি লওক 2-3 সপ্তাহ এক্সট্ৰা এটা সময় লাগে। আৰু যিবোৰ মডাৰেট কেছ বা ছিভিয়াৰ কেছ এইবিলাকতো হস্পিটেলতে ধৰিলে ভৰ্তি থাকে, তেওঁলোকক কেতিয়াবা দৰকাৰ পৰিলে আমি 2 সপ্তাহমানে এটা এডমিশ্যন ৰাখিবলগীয়া হয়, কিছু কিছু পেচেণ্টৰ তাতকৈ কম দিনতো ভাল হয়। কিন্তু ৰাফলি ক'বলৈ গ'লে 2-3 সপ্তাহ এটা মিনিমাম সময় লাগে, আৰু কিছু পেচেণ্টৰ ক্ষেত্ৰত দেখা যায় যদি ছিভিয়াৰ হয় তেতিয়া তাতকৈ অলপ বেছিও টাইম লাগিব পাৰে। হয়, আৰু পষ্ট ক'ভিডৰ পিছত যথেষ্ট কমপ্লিকেশ্যনৰ কথা আছে, আৰু সেই কমপ্লিকেশ্যনছখিনি কি কি বা কিমান জটিল কমপ্লিকেশ্যনছ হ'ব পাৰে সেই বিষয়ে আমি কথা পাতিম ডক্টৰ নেওক। এই মুহূৰ্তত আমি এটা অসম্ভৱ বাণিজ্যিক বিৰতি ল'ব লাগিব, আৰু বিৰতিৰ পিছতে আমি এই আলোচনা অব্যাহত ৰাখিম, আৰু লগতে আপুনি কল কৰক আৰু আপোনাৰ বিভিন্ন জানিবলগীয়া প্ৰশ্নৰ উত্তৰ দিব ডক্টৰ ভাস্কৰ নেওগে। লৈছোঁ এটি বাণিজ্যিক বিৰতি। নেওক, ডক্টৰ নেওক, মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ, যিহেতু আপুনি জনাইছিল যে পষ্ট ক'ভিডৰ পিছত যথেষ্ট জটিল সমস্যাৰ সৃষ্টি হ'ব পাৰে, বিশেষকৈ আমি যদি চাওঁ বিভিন্ন ধৰণৰ উশাহ নিশাহজনিত সমস্যা, অক্সিজেন ছেচুৱেশ্যনৰ কথা আপুনি জনাইছে, বা হাওঁফাওঁৰ সংক্ৰমণৰ কথা আছে, আমি কথা পাতিম। এটা ফোন কল লৈ লওঁ তাৰ পূৰ্বে। স্বাগতম, আপোনাৰ প্ৰশ্নটো কৰক। হেল্ল' যিসকল বৃদ্ধ মানুহ আছে আৰু বিশেষকৈ শিশুসকলৰ যতন লোৱাত বহুতখিনি অসুবিধা হয়, আৰু এই ক্ষেত্ৰত মানে আমাৰ চিকিৎসকৰ পৰামৰ্শ বিচাৰিছোঁ। আৰু সাধাৰণতে ক'ভিড হৈ যোৱাৰ পিছত যিসকল আমাৰ ঘৰত বৃদ্ধ পিতৃ মাতৃ আছে বা শিশুসকল আছে,
তেখেতসকলৰ মানে যতন কেনেদৰে আমি ল'ব পাৰিম আৰু একদম হাইজিনিকভাৱে বা খোৱা লোৱা কেনেকে, মই আমাৰ বিশেষজ্ঞ যিগৰাকী সন্মানীয় চিকিৎসক আছে আমাৰ নিয়োগ ছাৰৰ পৰা এইখিনি জানিব বিচাৰিছোঁ। হয় হয়, আচ্ছা আপুনি যিটো প্ৰশ্নটো সুধিছে সেইটো খুব দৰকাৰী প্ৰশ্ন। তো এই পষ্ট ক'ভিড পিৰিয়ডত আমি অলৰেডি ঘৰৰ পৰা হস্পিটেলৰ পৰা যেতিয়া এজন পেচেণ্ট ঘৰলৈ আমি ডিচাৰ্জ কৰি পঠাওঁ বা এজন পেচেণ্ট ধৰিলে হোম আইচলেশ্যনত আছিলে, তেওঁৰ নিগেটিভ ৰিপৰ্ট আহিলে, তো তাৰপিছৰে সময়খিনিৰ কথা যিখিনি, এইখিনি খুব দৰকাৰী এটা সময়। তো এইখিনি সময়ত আপুনি নৰ্মেল আমি যিবোৰ ইয়াৰ পৰা এডভাইচ দি পঠাওঁ হস্পিটেলৰ পৰা, যিখিনি আমি মেডিচিন দি পঠাওঁ ডিচাৰ্জত, সেই মেডিচিনবোৰ ঔষধবোৰ সময়মতে খোৱাটো খুব প্ৰয়োজনীয়। দুই নম্বৰ কথা হৈছেগৈ, দুই বা তিনি সপ্তাহৰ পিছত আমি পেচেণ্টজনক এবাৰ চেকআপত মাতোঁ, সেই চেকআপটোত অহাটো যেন কোনো এজন যেন ৰোগী এজন সেইটো যেন মিছ নকৰে, কাৰণ সেইখিনি সময়ত আমি কিছু কিছু টেষ্ট থাকে সেইবোৰ ৰিপিট কৰোৱাই চাওঁ। তো তাতে যদি কিবা যদি কমপ্লিকেশ্যন দেখা যায় তেতিয়া সেইমতে আমি ফাৰ্দাৰ কিবা যদি দৰকাৰ হয় সেইখিনি কৰিবৰ কাৰণে পৰামৰ্শ দিয়া হয়। তাৰপৰা তিনি নম্বৰ কথা যিটো খোৱাৰ কথাটো আপুনি ক'লে, খোৱাটো যিমান ভাল কৰি এজন পেচেণ্টে যিমান মানে নিউট্ৰিচিয়াছ বস্তু, যিবোৰ বস্তু ধৰিলে ভাল নিউট্ৰিচন পোৱা যায়, তেনেধৰণৰ খাদ্য বা আহাৰ খোৱাটো খুবেই প্ৰয়োজনীয়। এতিয়া ধৰিলে কোনোবা এজন পেচেণ্টৰ ডায়েবেটিছ আছে, তেওঁ যদি গৈ লৈ পেলাই ডায়েবেটিছৰ যিখিনি ঔষধ আছে সেইখিনি সময়মতে খোৱাৰ উপৰিও তাৰপিছত যিখিনি তাৰ লগত খাব মেলিবৰ কাৰণে আমি যিবোৰ ইয়াৰ পৰা ডায়েট চাৰ্ট দি দিওঁ, বেলেঞ্চ ডায়েট যিটো বস্তু থাকে সেইমতে এটা বেলেঞ্চ ডায়েট এটা খোৱাটো খুব দৰকাৰী। তাৰপৰা সেউজীয়া শাক পাচলি হওক, ফল মূল হওক, যিকোনো ধৰণৰ এনেকুৱা নিউট্ৰিচিয়াছ বস্তুবিলাক খোৱাটো খুব প্ৰয়োজনীয়। তাৰপৰা নেক্সট কথা হৈছেগৈ, ইয়াৰ পৰা ডিচাৰ্জ হৈ যোৱাৰ পিছত বা যিজন পেচেণ্টে ধৰি লওক ঘৰত আছে বা তেওঁৰ নিগেটিভ আহিলে, তাৰপিছত তেনেধৰণৰ এজন পেচেণ্টৰ যদি কিবাও যদি বেয়া হেবিট থাকে, ধৰিলে মদ খোৱা, চিগাৰেট খোৱা, এইবোৰ যেন তেওঁ ভুলতো যেন আকৌ যেন আৰম্ভ নকৰে, কাৰণ এবাৰ ধৰিলে সেই চিগাৰেট খোৱা যদি আকৌ আৰম্ভ কৰে আকৌ কমপ্লিকেশ্যন হ'ব পাৰে, আকৌ যদি মদ পানী খোৱা যদি আৰম্ভ কৰে বা চাদাযুক্ত বস্তু, তামোল চাদা পাণ এইবিলাক চব যেন এইবোৰৰ পৰা যেন দূৰত থকাই বহুত বেছি ভাল। তাৰপৰা চাৰি নম্বৰ হ'লগৈ এইটো, আৰু পাঁচ নম্বৰ হ'লগৈ মাস্ক যেন ব্যৱহাৰ কৰে তেওঁ, আৰু দহ দিনৰ যিটো এটা আইচলেশ্যন পিৰিয়ডত থাকিবলৈ দিয়া হয় তেওঁ যেন সেই দহ দিনৰ পিৰিয়ডটোত যেন নিজকে অকণমান ঘৰৰ যিবোৰ মানুহ আছে, বেলেগ সৰু বাচ্চাই হওক বা বয়সীয়া মানুহ হওক বা নিজৰ ফেমিলিৰ মানুহ যোন আছে, ছেপাৰেট ৰুম ব্যৱহাৰ কৰিব লাগে, ছেপাৰেট কাপোৰ কানি, ছেপাৰেট বাথৰুম ব্যৱহাৰ কৰাটো এটা খুব ইম্পৰ্টেণ্ট। তো এইখিনি বস্তু যদি তেওঁ যদি মানি মেলি যদি চলে মোৰ হিচাপত ইমান প্ৰব্লেম হ'ব নালাগে। আৰু তাৰপিছত যদি তাৰ মাজতো যদি কিবা এনেধৰণৰ যদি কমপ্লিকেশ্যন দেখা যায় বা যদি এনেকুৱা ধৰণৰ প্ৰব্লেম যদি দেখা যায় যে তেওঁৰ কিবা যদি উশাহ নিশাহ লোৱাত দিগদাৰী হৈছে বা তেওঁৰ যদি এছ পি অ'টো যিটো অক্সিজেন ছেচুৰেশ্যন লেভেলটো যদি যোৱাৰ পিছত যদি কমি আহিছে, তেতিয়া ইমিডিয়েটলি তেওঁক সেই পেচেণ্টজনক যেন হস্পিটেললৈ লৈ আহি ডক্টৰে যেন পৰামৰ্শ লৈ সেইটো মোৰ ফালৰ পৰা সেইখিনি এডভাইচ থাকিব। হয়, আৰু এটা ফোন আছে, আমি ফোন কলটো লৈ লওঁ। নমস্কাৰ, আপোনাৰ প্ৰশ্নটো কৰিব। নকমে আৰু চব ভেকচিন লোৱাৰ পিছত ছেকেণ্ড বা থাৰ্ড ডে জ্বৰ আহিব পাৰে, কিন্তু এইটো বেছি দিনলৈ নাথাকে, দুদিন বা তিনিদিনলৈ থাকে হা। কিন্তু আপোনাৰ যদি লাষ্ট তিনি চাৰিদিনৰ পৰা যদি জ্বৰ আহি আছে, অকল ঔষধ খালে কমে বা জ্বৰটো যদি বেছিকৈ যদি আহিছে, মোৰ হিচাপত আপুনি এবাৰ গৈ পেলাই ক'ভিডৰ টেষ্ট এটা কৰি লোৱাটো বেছি ভাল, কাৰণ এনেকুৱা নহয় যে ভেকচিনটো লোৱাৰ লগে লগে আপোনাৰ ক'ভিডৰ ইনফেকশ্যন নহ'ব। এটা ভেকচিন লোৱাৰ পিছতো আপোনাৰ ধৰিলে মিনিমাম ফ'ৰ উইকছ মান এটা টাইম লাগে, চাৰি সপ্তাহমান টাইমৰ পিছত অলপ এণ্টিবডি ফৰ্মেশ্যন হয়। আৰু যিটো ছেকেণ্ড ড'জ ল'ব, ছেকেণ্ড ড'জটো লোৱাৰ পিছত
যিটো ইউজুৱেল টাইম পিৰিয়ড থাকে 4-6 সপ্তাহৰ টাইম, সেই 4-6 সপ্তাহৰ টাইমৰ পিছতহে নৰ্মেল এণ্টিবডি ফৰ্মেশ্যন হয়। তাকো দেখা গৈছে যে বহুত কিছু মানুহৰ ভেকচিন লোৱাৰ পিছত এণ্টিবডি ফৰ্ম হোৱাৰ পিছতো ক'ভিডৰ ইনফেকশ্যন হৈছে। গতিকে যদি আপোনাৰ 3-4 দিনৰ পিছতো যদি এনেকুৱাকৈ জ্বৰ আহি আছে, টেম্পাৰেচাৰ যদি কমা নাই বা অকল যদি ঔষধ খালে কমে, আকৌ যদি বহুত হাই গ্ৰেডৰ যদি জ্বৰ আহি আছে, আপুনি গৈ পেলাই এটা টেষ্ট এটা কৰাই লওঁতে বেছি ভাল। আমি ফোন কলসমূহ লৈ যাম। তাৰ মাজতে যিহেতু আমি অলপ আলোচনা কৰি আছোঁ ডক্টৰ নেওক, যিহেতু হাওফৰ ইনফেকশ্যন, হাওফৰ সংক্ৰমণ যথেষ্ট দেখিবলৈ পোৱা হৈছে বা পষ্ট ক'ভিডৰ পিছতো বহু ৰোগীয়ে আনকি মৃত্যুকো সাৱটি ল'বলগীয়া হৈছে হাওফৰ ইনফেকশ্যনৰ বাবে। গতিকে হাওফৰটো কেনেদৰে আমি সুৰক্ষিত কৰিব পাৰোঁ এই ক'ভিডৰ সংক্ৰমণৰ সময়ছোৱাত? চ' ক'ভিড ভাইৰাছটোৱে মেইনলি লাংছতে এফেক্ট কৰে, যিটো আপুনি কৈছে হাওফাওতে এফেক্ট কৰে মেইনলি। তো যিকোনো এজন মানুহৰ ক'ভিড হোৱাৰ লগে লগে প্ৰথম ভাইটেল অৰ্গেন যিটো লাংছ যিটো আছে তাতে গৈ পেলাই ইনফেকশ্যনটো বা তাতে এফেক্টটো হয়। তো এতিয়া সেই ইনফেকশ্যন হোৱাৰ লগে লগে আমি চিটি স্কেন কৰোৱাই চাওঁ পেচেণ্টজনক। ইউজুৱেলি আমি চিটি স্কেনবোৰ 6-7 নম্বৰ দিন বা 8 নম্বৰ দিনত কৰোৱা হয়। তো এইবাৰ দেখা গৈছে যে যিটো চিটি স্কেন কৰোৱাবলৈ হ'লে ডিলেড কমপ্লিকেশ্যন হৈ থকাৰ কাৰণে আমি যোৱা বছৰ যদি আমি 4-5 নম্বৰ দিনত কৰোৱাইছিলোঁ, এইবাৰ আমি 7-8 নম্বৰ দিনত কৰোৱাইছোঁ। তো দেখা যায় যে তাতে যদি ক'ভিড ইনফেকশ্যন হোৱাৰ পিছত লাংছটো যদি ইনফেক্ট হৈছে বা তাতে লাংছটো যদি এফেক্ট হয় মেইনলি, যিটো আমি তাতে নিমুনিয়া হোৱা বুলি কওঁ, যিটো ভাইৰেল নিমুনিয়া, ঠিক আছে। তো ভাইৰেল নিমুনিয়া এতিয়া তাৰে গ্ৰেডিং কিছুমান থাকে, মাইল্ড গ্ৰেড, মডাৰেট গ্ৰেড বা ছিভিয়াৰ গ্ৰেড তেনেকুৱা। যদি মডাৰেট বা ছিভিয়াৰ গ্ৰেড হয় তেতিয়া পেচেণ্টজনৰতো হস্পিটেলাইজ মানে কৰোৱাবই লাগিব, হস্পিটেলত ভৰ্তিয়ে কৰোৱাব লাগিব। মাইল্ড গ্ৰেডৰ হ'লে আপুনি ঘৰত ৰাখিও কিছু কিছু দৰৱ দি লৈ পেলাই ট্ৰিটমেণ্ট দিব পৰা যায়। তো এইখিনি হ'ল যে ট্ৰিটমেণ্টৰ পাৰ্ট। বাকী যিখিনি প্ৰিভেণ্টিভ পাৰ্টৰ কথা ক'লোঁ, এইখিনি মই আপোনাক যিটো ক'লোঁ, মাস্ক ব্যৱহাৰ কৰক, চেনিটাইজাৰ ব্যৱহাৰ কৰক, ক'ৰবাত গ'লে ছ'চিয়েল ডিষ্টেঞ্চিং যিটো আছে 6-7 ফুটৰ যিটো ডিষ্টেঞ্চ, যিটো গেপ আছে মানুহৰ মাজত, সেই গেপটো মেইনটেইন কৰি চলক। চিগাৰেট, বিড়ি, চাদা এইবোৰ নোখোৱাই ভাল, মদ পানী নোখোৱাই ভাল। আৰু তাৰপিছত এই ভাল খাদ্য আহাৰ, যেনেধৰণৰ নিউট্ৰিচিয়াছ ফুড, বেলেঞ্চ ডায়েটৰ কথা ক'লোঁ, এইখিনি যদি মানুহে যদি খাই মেলি চলে সেইটো এটা দৰকাৰী পাৰ্ট। আৰু তাৰ উপৰিও এতিয়া ক'ভিডৰ যিটো ইনফেকশ্যন হয় সেইটো মেইনলি এৰ'জল স্প্ৰেড হয়। এজন মানুহে ধৰিলে আপোনাৰ ওচৰত আছে, তেওঁ ধৰিলে কাহিলে, কাহাৰ লগে লগে তাৰপৰা যিবোৰ ড্ৰপলেট ওলালে, সেই ড্ৰপলেটবিলাক ধৰিলে 6-7 ফুট দূৰত্বলৈকে, ডিষ্টেঞ্চলৈকে যাব পাৰে। তো সেইকাৰণে আমি সেই 6-7 ফুটৰ ডিষ্টেঞ্চ এটা, গেপ এটা মেইনটেইন কৰিবলৈ কওঁ। তো এই বেলেগ বেলেগ গাইডলাইনৰ মতে দেখা গৈছে বা বেলেগ বেলেগ বাহিৰৰ যিবোৰ লিটাৰেচাৰ বা আৰ্টিকেলত যিবোৰ অহা মতে কোৱা হৈছে যে এই ড্ৰপলেট গৈ পেলাই ক'ৰবাত কোনোবা জেগাত যদি পৰেগৈ, মাটিতে হওক, পকাত হওক, টেবুল চকী য'তে হওক, 3-4 ঘণ্টালৈকে ধৰিলে, 3-4 দিনলৈকেও কিছু কিছু জেগাতে ভাইৰাছটো মানে থাকিব পাৰে, এক্টিভ হয়। আৰু বতাহত কোৱা হয় যে এইটো 3-4 ঘণ্টালৈকে থাকিব পৰা যায়। গতিকে মেইন প্ৰিভেণ্টিভ উপায় এটা আছে যে আপোনালোকে যিকোনো সময়ত বাহিৰত যদি ওলাই যায়, অকলশৰীয়াকৈ যদি নাথাকে, মাস্কখন ব্যৱহাৰ কৰাটো খুবেই ইম্পৰ্টেণ্ট, খুবেই প্ৰয়োজনীয়। কাৰণ আৰু মই যিটো ক'লোঁ যে ডাবল মাস্ক ব্যৱহাৰ কৰাটো, এজন মানুহে যদি ডাবল মাস্ক যদি ব্যৱহাৰ কৰে, সাধাৰণতে আপোনাৰ যিখন এখন চাৰ্জিকেল মাস্ক থাকে তাৰপৰা আপুনি 78-80% মান এটা প্ৰটেকশ্যন পাব পাৰে, হাঁ, যিটো বেক্টেৰিয়েল ফিল্টাৰ হওক বা ভাইৰেল ফিল্টাৰ হওক যিটো। কিন্তু দুখন যদি ইউজ কৰে, এখন ক্লথ মাস্ক বা চাৰ্জিকেল মাস্ক, এইটো দেখা গৈছে যে US যিবিলাক গাইডলাইন আছে বা US যিবোৰ চাইণ্টিফিক ডাটা যিবোৰ আহিছে তাতে পাব্লিছ হৈছে যে অলৰেডি সেই দুখন মাস্ক যদি ব্যৱহাৰ কৰা এটা হেৰি মানে, তেতিয়া আপোনাৰ 95-96% মান সেই প্ৰটেকশ্যনটো পাব পাৰে, মানে ফিল্টাৰেশ্যন যিটো থাকে ধৰিলে। সাৱধানতা কি কি ল'ব লাগে সেই বিষয়ে আমি বিস্তৃতভাৱে আলোচনা কৰিম, কিন্তু তাৰ পূৰ্বে দ্য মৰ্ণিং শ্ব'ত আমি ল'ব লাগিব আন এটি বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ স্বাগতম, আপুনি চাই আছে দ্য মৰ্ণিং শ্ব'। ডক্টৰ নেওক, মই আহিছোঁ আপোনাৰ কাষলৈ আকৌ এবাৰ। হোম আইচলেশ্যনত যিসকল ৰোগী আছে, হোম আইচলেশ্যনত থকা ৰোগীসকল, বিশেষকৈ 50 বছৰৰ তলৰ ৰোগীসকলে কি কি সাৱধানতা অৱলম্বন কৰাটো উচিত, কি পৰামৰ্শ তেওঁলোকলৈ আপুনি আগবঢ়াব? আচ্ছা, হোম আইচলেশ্যনত যিসকল ক'ভিড ইনফেক্টেড মানুহ আছে তেওঁলোকলৈ প্ৰথম কথা হৈছেগৈ কি, তেওঁলোকৰ নিজৰ যোনজন ডক্টৰ বা যোন চিকিৎসকৰ লগত বা যাৰ পৰা তেওঁলোকে পৰামৰ্শ লৈ আছে, মই কওঁ যে ৰেগুলাৰ বেচিছত তেওঁৰ লগত যেন এটা ফ'ল' আপ এটা যেন কৰি থাকে বা ৰেগুলাৰ বেচিছত তেওঁৰ লগত যেন এবাৰ কনচাল্ট কৰি থাকে। কিবাও যদি প্ৰব্লেম হয়, যেনেধৰণৰ ক'ভিডৰ আমি যিবোৰ দেখি আছোঁ, উশাহ লোৱা কিবা দিগদাৰী হোৱা, বুকুৰ বিষ হোৱা বা জ্বৰ আহিছে বা SPO2 লেভেল যিটো পালছ অক্সিমিটাৰত আমি যিটো চাওঁ সেইটো যদি 94-93 তলত যদি আহে বা ফ্লাকচুৱেট যদি কৰি থাকে, এবাৰ যদি 95 আহিছে, আকৌ 92 আহিছে বা 91 আহিছে, এনেধৰণৰ কিবা যদি প্ৰব্লেম হয় তেতিয়া লগে লগে তেওঁৰ নিজৰ চিকিৎসকজনক জনোৱাটো খুবেই দৰকাৰী।
দুই নম্বৰ কথা হৈছে যে তেওঁ যদি ঘৰত থাকে তেওঁৰ নিজৰ মই আগতে যিখিনি কৈছিলোঁ ৰুম যেন বেলেগে ছেপাৰেট ৰুমত যেন থাকে ছেপাৰেট যেন বাথৰুম ব্যৱহাৰ কৰে খোৱা বোৱা যেন ভাল ভালদৰে যেন খোৱা বোৱা কৰে হয় কিছু সময় ৰখাম কিছু সময় আপোনাক ৰখাম আপুনি পৰামৰ্শসমূহ দিব এটা ফোন কল আছে আমি ফোন কলটো লৈ লওঁ নমস্কাৰ আপোনাৰ প্ৰশ্নটো কৰিব হেল্ল' মই আৰু মানে 28 ডেজ কমপ্লিট ভেকচিন লৈছো হেল্ল' এইটো কিবা মই 28 ডেজ কমপ্লিট হোৱাৰ পিছতে ভেকচিন লৈছো 29 ডেজ এইটো কিবা বেয়া হ'ব নেকি মানে ফার্স্ট ডোজ টো 28 ডেজ মানে 28 দিন পিছত আপুনি সেকেন্ড ডোজ টো লৈছে নহয় জানো হয় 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 ভেকচিন লৈছে কোভিশিল্ড টো লৈছে নে কোভ্যাক্সিন লৈছে কোনটো ভেকচিন লৈছে ঠিক আছে চব যদি এইটো কোভিশিল্ড হয় কোভিশিল্ড হলে আমি কি কয় হেল্ল' কোভিশিল্ড লৈছিলো মই হেল্ল' হাই কোভিশিল্ড লৈছিলে তে কোভেক্সিন আচ্ছা ঠিক আছে দিয়ক কোভিশিল্ড যদি হয় কোভিশিল্ডৰ টাইম পিৰিয়ডটো অকণমান বেছি হয় ফাৰ্ষ্ট ড'জ আৰু ছেকেণ্ড ড'জটোৰ মাজত কোভিশিল্ডৰ এতিয়া দুমাহৰ পৰা তিনি মাহৰ এটা গেপ এটা দিয়া হৈছে তো সেই দুই তিনি মাহৰ ভিতৰত ল'লে তেতিয়া ভাল যদি কোভেক্সিন লৈছে তেনেহ'লে ঠিকে আছে হয় চিন্তাৰ কোনো কাৰণ নাই হয় আপুনি পৰামৰ্শসমূহ আগবঢ়াইছিল হোম আইচলেচনত থকা ৰোগীসকলৰ বাবে চিন্তাৰ কোনো কাৰণ নাই আচ্ছা এতিয়া মানুহৰ যদি ৰুমত নদিন দহ দিন যদি সোমাই থাকে একো যদি এক্টিভিটি নাথাকে তো তেওঁৰ ধৰিলে অলপ সেই চাইক'লজিকেল এটা এফেক্ট হ'ব পাৰে তো সেই মানসিক হেৰি নহ'বৰ কাৰণে এটা টাইমত তেওঁ নিজৰ ফিজিকেল এক্টিভিটি যিবোৰ থাকে কিবা ফ্ৰী হেণ্ড কৰা বা ৱৰ্কআউট কৰা কিবা কৰিব পাৰে তাৰপৰা দুই নম্বৰ কথা হৈছে যে তেওঁ নিজৰ বন্ধু বান্ধৱৰ লগত কানেক্ট কৰি ছ'চিয়েল মিডিয়া আছে ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি কানেক্ট কৰি থাকিব পাৰে বা কাৰোবাৰ লগত কথা কিবা পৰামৰ্শ ল'ব পাৰে বা তেনেধৰণৰ এডভাইচবোৰ ফ'ল' কৰিব পাৰে আৰু দুই নম্বৰ কথা হৈছে যিখিনি দৰৱ ঔষধ পাতি দি আছে বা ঔষধ পাতি তেওঁ যিখিনি খাবলগীয়া আছে সেইখিনি যেন একদম সময়মতে খায় তো কিবাও যদি তাৰ মাজত যদি সন্দেহ থাকে কিবাও যদি তেওঁৰ মাজত যদি ডাউট থাকে তেওঁৰ ওচৰত যিটো হেল্থ ফেচিলিটি আছে বা হস্পিটেল আছে বা যোনজন ডক্টৰৰ পৰা তেওঁ পৰামৰ্শ লৈ আছে ইমিডিয়েটলি যেন তেওঁ সেইজনক যেন কনচাল্ট কৰে মোৰ ফালৰ পৰা বিশেষ ইমান একো কমপ্লিকেটেড এডভাইচ তেনেধৰণৰ একো নাই সাধাৰণ চিম্পল এডভাইচ এইবিলাক তো মানুহে এইখিনি যদি চিম্পল এডভাইচখিনি যদি সাতদিন যদি ফ'ল' কৰায় আৰু তাৰপিছত যেতিয়া টাইম অহাৰ পিছত আকৌ যদি এবাৰ টেষ্ট কৰোৱায় বা তাৰপিছত ধৰিলে যিখিনি পষ্ট ক'ভিড কেয়াৰৰ মই কথা ক'লোঁ সেইখিনি কেয়াৰ লৈ পেলাই যদি তাৰপিছত এটা যদি চেকআপত যদি আহে ডক্টৰৰ ওচৰত ইমান একো ভয় খাবলগীয়া তাতে একো নাই যিবোৰ মাইল্ড বা ধৰিলে এনেধৰণৰ কেছ যিবোৰ হোম আইচলেচনত আছে তেনেধৰণৰ পেচেণ্টৰ কাৰণে মই কৈছোঁ হয় এটা ফোন আছে আমি ফোন কলটো লৈ লওঁ নমস্কাৰ আপোনাৰ প্ৰশ্নটো কৰিব ছাৰ মই গহপুৰৰ পৰা দুৰ্গা অধিকাৰীয়ে কৈছোঁ মা বয়স বৰ্তমান 59 হয় কওক আৰু তেওঁ মানে ভেকচিনটো ল'বলৈ মানে কি হৈছে তেওঁ তিনিবাৰ অপাৰেশ্যন হৈছিল লগতে তেওঁ এলাৰ্জি প্ৰব্লেম আছে আৰু অন্য বেলেগ কিবা প্ৰব্লেম আছে নেকি তেখেতৰ প্ৰব্লেম বৰ্তমান ছাৰ তেওঁ এলাৰ্জি প্ৰব্লেম আছে মানে গোটেই ৰঙা পৰি যায় জ্বলন পূৰণ হয় তেওঁ কণ্টিনিউছলি এলেগ্ৰা খাই আছে এতিয়া গোটেই ফেচটো ৰঙা পৰি যায় এই এলাৰ্জি প্ৰব্লেমটো আগৰ পৰা হৈ থাকে নে এতিয়া একদম নতুনকৈ হৈছে এলাৰ্জি প্ৰব্লেমটো ছাৰ এলাৰ্জি প্ৰব্লেমটো আগৰ পৰা হৈ থাকে নে এতিয়া নতুনকৈ হৈছে নাই আগৰ পৰা আছে ছাৰ প্ৰায় 4 বছৰ মানে হ'ল তাৰপিছত আগৰ পৰা আছে তেনেহ'লে আচ্ছা তেনেহ'লে চাওক এইটো ভেকচিন ল'বৰ কাৰণে এটাই যিটো কণ্ট্ৰাইণ্ডিকেশ্যন থাকে যে তেওঁ ছিভিয়াৰ যদি কোনোবা পেচেণ্টৰ এলাৰ্জিৰ যদি প্ৰব্লেম থাকে তেতিয়া ল'বলৈ অলপ প্ৰব্লেম হয় তেতিয়া পেচেণ্টজনক নোচোৱাকৈ তেনেকৈ একো ক'ব নোৱাৰি তো আপুনি এটা কাম কৰিব কোনোবা এজন চিকিৎসকৰ ওচৰত লৈ যাব
নিলো এবাৰ তেওঁৰ ওচৰত যদি দেখুৱাৰ পিছত যদি তেওঁ কয় যে ল'ব পাৰিব বুলি তেতিয়া লৈ লোৱাটো বেছি ভাল আৰু যদি তেওঁ কয় যে ইমান এলাৰ্জিৰ যিটো প্ৰব্লেম যদি হৈ যায় বেছি ছিভিয়াৰ যদি প্ৰব্লেম হৈ থাকে তেতিয়া কেইদিনমান ৰখি লৈ পেলাই এলাৰ্জিৰ প্ৰব্লেমটো যদি কমে বা ব্লাড টেষ্ট এটা কৰোৱাই লৈ তাৰপিছত সেইখিনি যদি ব্লাড টেষ্টত যদি ৰিপৰ্টবোৰ নৰ্মেল থাকে তেতিয়া ল'ব পাৰে আৰু এটা ফোন আছে আমি লৈ লওঁ নমস্কাৰ স্বাগতম আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' হয় মই জালুকবাৰীৰ পৰা কৈছোঁ গতিকে মই যদি 42 ডেজ পাৰ হৈ যায় এইটো কিবা প্ৰব্লেম হ'ব নেকি একচুৱেলি চাওক যিটো কোভেক্সিনৰ যিটো টাইম পিৰিয়ড আছে 4 to 6 weeks ভিতৰত ল'বলৈ লাগে তো 4 weeks অলৰেডি আপোনাৰ হৈ গ'ল 4 সপ্তাহ যিটো 28 দিন এতিয়া 35 দিন হ'ল গতিকে সেই 6 সপ্তাহ বুলি ক'বলৈ গ'লে আৰু সেই 42 ডেজমানৰ ভিতৰত যদি ল'ব পাৰে তেতিয়া বেছি ভাল আৰু যিটো ভেকচিনটোৰ যিটো সেই এণ্টিবডি ফৰ্মেশ্যনটো হয় তেতিয়া সেই প্ৰপাৰ এণ্টিবডি ফৰ্মেশ্যন হোৱাত হেল্প কৰে বুলি কয় তো আপুনি পৰাপক্ষত সেইটো সেই ডেটটো পাৰিলে মিছ নকৰাকৈ ল'লে বেছি ভাল আৰু এটা ফোন আছে আমি লৈ লওঁ নমস্কাৰ স্বাগতম প্ৰশ্নটো কৰিব আপোনাক হয় হেল্ল' হা হয় কোনে নিশ্চয় আপোনাৰ প্ৰশ্নটো কৰক হয় মই ৰমেশ পাটিল শুনিছে হা হেল্ল' হয় মই গুৱাহাটীৰ পৰা কৈছোঁ হেল্ল' হয় হয় শুনি আছোঁ কওক মই গুৱাহাটীৰ পৰা কৈছোঁ মোৰ মোৰ ছেকেণ্ড ভেকচিন হৈ গ'ল বাৰু কিন্তু মোৰ পজিটিভ হৈছে আজি দুদিন হা পজিটিভ হ'ল মোৰ দুদিন হয় মোৰ মানে ছেকেণ্ড ডোজটো ল'লো এতিয়া এই মই ডায়েবেটিক হৈছে দুদিন হৈছে হয় মোৰ ডায়েবেটিক হয় মোৰ কণ্ট্ৰলত থাকে এটা টেবলেটে খাওঁ গেলবাচমেট আচ্ছা মোৰ মানে বিশেষ কমপ্লিকেশ্যন নাই জ্বৰটো অলপ অলপ আছে কিন্তু নোলায় কিন্তু ভিতৰত গৰম গৰম ফিল কৰোঁ যিটো জ্বৰৰ যদি ফিলিং হয় আৰু আপোনাৰ বুকত অলপ অলপ বিষ মানে মাছল পেইন হ'ব পাৰে এনেকুৱা ফিল কৰিছোঁ ৰাতিপুৱা ঠাণ্ডা লাগিছিলে কিবা বুকুৰ কাৰণে কিবা চেক আপ আৰু বৰ্তমান দেখুৱা নাই বৰ্তমান দেখুৱা নাই ঠিক আছে আজি যদি আপোনাৰ 2 নম্বৰ দিন হৈছে আজি আপোনাৰ 2 নম্বৰ দিন যদি হৈছে 3 বা 4 নম্বৰ দিনত আপুনি কিছু ব্লাড টেষ্ট থাকে সেই তেজৰ পৰীক্ষাখিনি এবাৰ কৰোৱাই ল'ব আৰু পৰাপক্ষত যদি পাৰে 5 বা 6 নম্বৰ দিনা এখন এক্সৰে কৰোৱাই ল'ব আৰু যদি বুকুৰ বিষটো যদি বেছি বাঢ়ি যায় বা SpO2 লেভেলটো যদি কমি আহে আপোনাৰ SpO2 লেভেলটো চাই আছেনে ঘৰত অক্সিমিটাৰ দি চাই আছেনে এইটো কিমান আহি আছে যদি বুকুৰ বিষটো যদি বেছি বাঢ়ি যায় বা SpO2 লেভেল কিমান 96 97 8 এবিলাক আহি থাকে আচ্ছা ঠিক আছে তেনেহ'লে বুকুৰ বিষৰ কাৰণে যদি আচ্ছা ঠিক আছে বাৰু বুকুৰ বিষটো যদি বাঢ়ি যায় বা আপোনাৰ যদি SpO2 লেভেলটো যদি কমি অহা যেন দেখে কাইলৈ বা পৰহিলৈ আপুনি এখন এক্সৰে এখন কৰি ল'ব আৰু কোনোবা এজন ডক্টৰৰ পৰামৰ্শ ল'ব আপুনি গৈ লৈ পেলাই এবাৰ দেখুৱাব পাৰিলে বেছি ভাল কাৰণ তেনেধৰণৰ যদি কমপ্লিকেশ্যন হৈ থাকে তেতিয়া বেছি দৰকাৰ পৰিলে হস্পিটেলত আপুনি ভৰ্তি হ'ব লাগিব হয় নিশ্চয় আপোনাৰ এই পৰামৰ্শ আপোনাৰ পৰামৰ্শ এই বহুমূলীয়া পৰামৰ্শ তেওঁ নিশ্চয় মানিব ডক্টৰ নেওক আপুনি যিহেতু পৰামৰ্শসমূহ দি আছিলে হোম আইচলেচনত থকা ৰোগীসকলৰ বাবে আমি আৰু পাতিম কথা কিন্তু তাৰ পূৰ্বে ল'ম আন এটি ফোন কল আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে নমস্কাৰ স্বাগতম প্ৰশ্নটো কৰক হেল্ল' নমস্কাৰ হয় নমস্কাৰ মই কি হৈছে এতিয়া 10 তাৰিখে পজিটিভ হৈছিলে
আৰু চৈধ্য দিন পেছাত ৰিলিজ দি দিলে হোম আইচলেচনত আছিলে তেতিয়া তাৰ প্ৰব্লেম কৰিছে কামে নুশুনা হৈছে কামে নুশুনা হৈছে ইমিডিয়েটলি মই কওঁ যে কোনোবা এজন ই এন টি ডক্টৰৰ ওচৰত যাওক ই এন টি বিভাগৰ ডক্টৰ এজনৰ ওচৰত গৈ লৈ পেলাই কাণৰ সেই প্ৰব্লেমটো গৈ চেকআপ কৰোৱাওকগৈ কাৰণ এনেও যদি সেইটো হ'ব পাৰে সেইটো এটা বেলেগ কথা কিন্তু কোভিডৰ ৰিলেটেড কমপ্লিকেশ্যন হ'লে কেতিয়াবা নাৰ্ভৰ প্ৰব্লেম হ'ব পাৰে ঠিক আছে আৰু এনেধৰণৰ নাৰ্ভৰ যদি প্ৰব্লেম হৈ লৈ পেলাই যদি হৈছে এবাৰ সেই ডক্টৰে চেকআপ কৰি লৈ পেলাইহে গম পাব তেখেতৰ বয়স কিমান হৈছে আৰু কিবা অন্য বেমাৰ আছে নেকি ডায়েবেটিছ হাইপাৰ টেনশ্যন এইবোৰ কিবা আছে নেকি হাই ব্লাড প্ৰেছাৰ বা ডায়েবেটিছ এলাৰ্জি আছে স্কিন ডিজিজ আছে আগে পিছে হৈ আছিলে বয়স কিমান 14 বছৰ আচ্ছা হ্যাঁ বয়সটো কিমান হৈছে যিটো সমস্যাৰ কথা ক'লে ডক্টৰ নেওক কাণেৰে নুশুনা এনেকুৱা ধৰণৰ পষ্ট কোভিড চিম্পটমছ আৰু কেনেকুৱা ধৰণৰ হ'ব পাৰে যিহেতু আপুনি কৈছে নাৰ্ভৰ কিছু সমস্যা আহিব পাৰে আৰু কেনেকুৱা ধৰণৰ চিম্পটমছ আচলতে দেখা দিব পাৰে পষ্ট কোভিড আমি মেইনলি যিবোৰ পাই আছোঁ মেক্সিমামবোৰ আপোনাৰ 70-80% লাং ৰিলেটেড হাফ হাৰ ৰিলেটেড মানে কমপ্লিকেশ্যনবোৰে আহি আছে পষ্ট কোভিডৰ পিৰিয়ডত তাৰ উপৰিও ধৰিলে কিছু কিছু পেচেণ্টৰ কি হৈছে ডিঙিৰ অলপ প্ৰব্লেম হোৱা দেখা যায় আৰু দুই এজন পেচেণ্টত আমি যোৱা বছৰো পাইছিলোঁ এইবছৰ এক দুই এজনৰ পোৱা গৈছে যে যিটো ভকেল কৰ্ড থাকে আমাৰ যিটো কথা পতা যিটো কৰ্ড থাকে ইয়াতে লেৰিংছ বুলি এটা যিটো মানে অৰ্গেন থাকে তাৰে সেই ভকেল কৰ্ডত কেতিয়াবা তাৰ ভকেল কৰ্ডৰ পেৰেলাইচিছো হোৱা দেখা গৈছে তাৰে যিডাল নাৰ্ভ থাকে তো কেতিয়াবা ক'ভিডত সেই নাৰ্ভডাল এফেক্ট হ'ব পাৰে হা তো সেইটো এটা কমপ্লিকেশ্যন দেখা গৈছে তাৰ উপৰিও ধৰি লওক যিবোৰ অন্যান্য যিখিনি মই ক'লোঁ উইকনেছ হোৱা বা দুৰ্বল লগা বা কিছু কিছু পেচেণ্টৰ মূৰৰ বিষ হৈ থাকে তাৰপৰা যদি ইমিউন ষ্টেটাছ যিবোৰ পেচেণ্টৰ ডাউন হৈ থাকে এতিয়া ধৰে এজন ডায়েবেটিক পেচেণ্টৰ ইমিউন ষ্টেটাছটো নৰ্মেল মানুহ এজনৰ যেনেকুৱা ইমিউনিটি লেভেল থাকে তেওঁৰ তেনেকুৱা নাথাকে বা কিডনি প্ৰব্লেম থকা চিকিডি যিবোৰ পেচেণ্ট থাকে ক্ৰনিক কিডনি ডিজিজ যিবোৰ থাকে তো তেনেকুৱা ধৰণৰ পেচেণ্টৰ ধৰিলে ইমিউন ষ্টেটাছৰ অলপ প্ৰব্লেম থাকে এইচ আই ভি বা এইডছ হোৱা পেচেণ্টৰ ইমিউন ষ্টেটাছৰ প্ৰব্লেম হ'ব পাৰে তাৰপৰা পষ্ট ট্ৰান্সপ্লেণ্ট যিবোৰ কিডনি ট্ৰান্সপ্লেণ্ট কৰোৱা পেচেণ্ট তেনেধৰণৰ পেচেণ্টৰ ধৰিলে ইমিউনিটি লেভেলৰ অলপ প্ৰব্লেম থাকে তো তেনেধৰণৰ পেচেণ্টৰ অলপ বেছি কমপ্লিকেশ্যন হোৱাৰ চান্সেছ থাকিব পাৰে এনেধৰণৰ ধৰিলে কিবা যিকোনো পাৰ্টৰ ধৰিলে নাৰ্ভৰ ইনভলভমেণ্ট হোৱা মেইনলি ধৰিলে যিবোৰ ক্ৰেনিয়েল নাৰ্ভছ বুলি আমি যিবোৰ কওঁ ধৰিলে মেইনলি ডিঙি ৰিলেটেড বা কাণৰ ওচৰত এনেধৰণৰ তাৰপৰা আৰু এটা এইটোতো একেবাৰে ৰেয়াৰ বেমাৰ হয় ক'ব গ'লে আমি যিটো মিউকৰমাইক'ছিছ বুলি কৈ আছোঁ যিটো ব্লেক ফাংগাছ বুলি আহিছে তো সেই পাৰ্টটো এটা চাব লাগিব ইমিউন ষ্টেটাছ যিবোৰ পেচেণ্টৰ কম থাকে বা যোনবোৰ পেচেণ্ট ধৰিলে বহুত দিন ধৰি আই চি ইউত আছে অক্সিজেনত আছে বা যিবিলাক পেচেণ্টে লং টাৰ্ম যদি ষ্টেৰইড পাই আছে সেইবোৰ পেচেণ্টৰ তেনেকুৱা প্ৰব্লেম হোৱাৰ চান্সেছ থাকিব পাৰে তো এনেকুৱা ধৰণৰ কিবা যদি চান্সেছ থাকে নিজৰ চিকিৎসকৰ ওচৰত যাওক বা কোনোবা ধৰণৰ ই এন টি ডক্টৰ যিজন আছে ওচৰত যদি নিয়াৰ বাই যিটো হেল্থ ফেচিলিটি আছে তাতে ই এন টি ডক্টৰৰ ওচৰত গৈ লৈ পেলাই কৰাৰ পিছত যদি ডক্টৰে যদি কৈ দিয়ে যে একো তেনে নমস্কাৰ স্বাগতম আপোনাৰ প্ৰশ্নটো কৰিব কোনটো লৈছিলে আপুনি কোভিচিল্ড লৈছিলে মই যোৱা মাহৰ 29 তাৰিখে মই ভেকচিন লৈছিলো বুজিছো আপুনি কোভিচিল্ডটো লৈছিলে নে ভেকচিন লৈছে আচ্ছা শুনক আপোনাৰ এখন কাগজ এখন ওলাইছেনে তাতে ডাউনলোড হোৱা এখন চাৰ্টিফিকেট এখন ওলায় সেই চাৰ্টিফিকেটখনৰ নেক্সট ডেটটো আজি আজিকালি এতিয়া লিখা তাতে থাকে ইমানৰ পৰা ইমান দিনৰ ভিতৰত ল'ব লাগিব আৰু মই কৈ দিছোঁ যদি কোভিচিল্ড হয় কোভিচিল্ড হ'লে আপুনি দুমাহ পাৰ হৈ দুই পৰা আঢ়ৈ মাহৰ ভিতৰত ল'ব পাৰে বা দুই পৰা তিনি মাহৰ ভিতৰত ল'ব পাৰে ঠিক আছে ডক্টৰ নেওক যিহেতু আমি পষ্ট কোভিড চিম্পটমছৰ কথা পাতিছিলোঁ বা ব্লেক ফাংগাছৰ কথাও আপুনি ইতিমধ্যে উল্লেখ কৰিছে যদি আপোনাৰ এগৰাকী ছিভিয়াৰ পেচেণ্ট কিমান দিন যদি আই চি ইউত থকা এগৰাকী পেচেণ্ট তেওঁ সম্পূৰ্ণৰূপে আৰোগ্য লাভ কৰিবলৈ আচলতে কিমান দিনৰ প্ৰয়োজন হয়
চক এইটো ডিপেণ্ড কৰে পেচেণ্টৰ কণ্ডিশ্যন আৰু চিভিয়াৰিটিটোৰ ওপৰত। কিছু কিছু পেচেণ্টে বহুত চিভিয়াৰ কণ্ডিশ্যন লৈ আহে, তেওঁলোকে হয়তো তিনি চাৰিদিন আই চি ইউত থাকে, তাৰপৰা ৱাৰ্ডলৈ শ্বিফ্ট হয়, ভাল হৈ যায়। কিছু কিছু পেচেণ্ট এনেকুৱা অৱস্থাত আহে যে ৱাৰ্ডত আনি লৈ ৰাখিছোঁ, দুই এদিনত তেওঁলোকে ডিটৰিয়েট কৰে বা বেয়া হয়, তাৰপিছত আই চি ইউলৈ যায়, তেওঁলোকক হয়তো বেছি দীঘলীয়াকৈ আই চি ইউৰ প্ৰয়োজন হ'ব পাৰে। তে অভাৰঅল কথাটো এইটোৱে যে যেতিয়ালৈকে এজন পেচেণ্টে অক্সিজেন ডিপেণ্ডেণ্ট হৈ থাকে আৰু দেখোঁ যে তেওঁ যদি মাল্টিপল কিবাকিবি যদি কোমৰবিড কণ্ডিশ্যন আছে, যিবোৰ ধৰি লওক পেচেণ্টজন ডায়েবেটিক হয় বা হাই ব্লাড প্ৰেছাৰ আছে, থাইৰয়ডৰ প্ৰব্লেম আছে, হাৰ্টৰ প্ৰব্লেম আছে, কিডনীৰ প্ৰব্লেম আছে, এনেধৰণৰ পেচেণ্ট কিছুমান আহে ক'ভিডৰ ইনফেকশ্যন হয় আৰু তেওঁ তাৰ ওপৰত যদি চিভিয়াৰ যদি নিমুনিয়া হয়, তো এই এনেধৰণৰ পেচেণ্টক দীঘলীয়াকৈ আই চি ইউ কেয়াৰ দৰকাৰ হ'ব পাৰে। তো এই দীঘলীয়া আই চি ইউ কেয়াৰ দৰকাৰ যেতিয়া হয়, তেতিয়া এজন পেচেণ্টৰ বোলে অক্সিজেন ডিপেণ্ডেণ্ট হৈ আছে, তেতিয়া অক্সিজেন বেলেগ বেলেগ মাস্কতো দিবলগীয়া হয়, কেতিয়াবা হাই ফ্ল' অক্সিজেন দিবলগীয়া, বা কেতিয়াবা ধৰি লওক নন ইনভেচিভ যিটো আমি বাইপেপ ভেণ্টিলেশ্যন বুলি কওঁ তাতে ৰাখিবলগীয়া, বাইপেপত থাকিলেতো পেচেণ্টজনক আই চি ইউ কেয়াৰ লাগিবই লাগিব, তেওঁক ৱাৰ্ডলৈ অনাৰ কোনো প্ৰশ্নই নাই। গতিকে দেখা যায় যে তেনেধৰণৰ এজন পেচেণ্টক কেতিয়াবা দহ দিনৰ সময় দৰকাৰ হয়, কেতিয়াবা পোন্ধৰ দিনৰ সময় দৰকাৰ হয়, কিন্তু যি পেচেণ্টক ধৰিলে সেই দহ পোন্ধৰ দিনৰ দীঘলীয়া আই চি ইউ কেয়াৰ দৰকাৰ হয়, তেনেধৰণৰ পেচেণ্টৰ যাৰ ইমিউন ষ্টেটাছটো ডাউন থাকে, সেইবোৰ পেচেণ্টৰ এনেকুৱা ধৰণৰ বেছিকৈ কমপ্লিকেশ্যন হোৱাৰ চান্সেছ দেখা যায়। যিখিনি কৰিবলগীয়া সেইখিনি আমি নমস্কাৰ, স্বাগতম, আপোনাৰ প্ৰশ্নটো কৰিব। মই তিনিচুকীয়া বৰবিল পৰা কৈছো, মোৰ মাৰ কৰোণা হৈছিলে, এতিয়া সব ঠিকে আছে, এবাৰ ডক্টৰ দেখুৱাম নেকি? হয়, কেতিয়া হৈছিলে? দুই তাৰিখে হৈছিলে, দুই তাৰিখে হৈছিলে, মে মাহত। হয়, দুই তাৰিখে, মে মাহৰ দুই তাৰিখত হৈছিলে ন? ডায়েবেটিক নহয় বা হাই ব্লাড প্ৰেছাৰ যদি নাই, তেনেহলে ঘৰতে ধৰিলে থাকিলেও একো কোনো প্ৰবলেম নাই, কিন্তু যদি কিবাও যদি প্ৰবলেম পাইছে এজন ডক্টৰৰ ওচৰত গৈ পেলাই এবাৰ দেখাই অহাটো তেতিয়া বেছি ভাল। ডক্টৰ নাওক, দেখিবলৈ পোৱা যায় যে বহু ৰোগীৰ ক্ষেত্ৰত ক'ভিড নিগেটিভ হোৱাৰ পিছত কিন্তু তেওঁৰ পুনৰ ৰিপিট পজিটিভ দেখিবলৈ পোৱা যায়, এইটো কিহৰ কাৰণে হয় আচলতে? চাওক, নিগেটিভটো ৰিপিট পজিটিভ বুলি মই নকওঁ, এতিয়া পেচেণ্টৰ ধৰিলে কিছু কিছু ক্ষেত্ৰত কি হয় যে চিম্পটমছবোৰ আহে, চিম্পটমছ অহাৰ ভিতৰত আমি লগে লগে প্ৰথমতে এজন পেচেণ্ট আমি নকলৈ গৈ লৈ পেলাই আজিকালি ৰেপিড এণ্টিজেন টেষ্ট কৰোঁ, ঠিক আছে? তো ৰেপিড এণ্টিজেন টেষ্টটো ইমান স্পেচিফিক চেঞ্জিটিভ নহয়, কেতিয়াবা কেতিয়াবা ইয়াতে নিগেটিভ আহিবও পাৰে। আৰু সেই পেচেণ্টজনকে আৰ টি পি চি আৰ যদি কৰোৱা হয়, আৰ টি পি চি আৰ এইটো আপোনাৰ যিটো টেষ্ট আছে, হাঁ, তো আৰ টি পি চি আৰ আপোনাৰ চেঞ্জিটিভিটিটো বেছি হাই, তো এই টেষ্টত আপোনাৰ সেই নিগেটিভ পেচেণ্টজনৰ পজিটিভ আহি যাব পাৰে। তো মানুহে বহুতে ভাবে যে ৰেপিডত নিগেটিভ আহিলে আৰ টি পি চি আৰত পজিটিভ আহিলে এইটো কেনেকৈ হ'ব পাৰে? সেইটো কি হয় যে তাতে ভাইৰেল লোড বুলি এটা বস্তু থাকে, সেই ভাইৰেল লোডটোৰ ওপৰত ডিপেণ্ড কৰে। এজন পেচেণ্টৰ যদি ভাইৰেল লোড বহুত বেছি, তো সেই ভাইৰেল লোড বেছি থকা পেচেণ্ট এজনৰ ৰেপিড টেষ্টতো পজিটিভ ওলাব পাৰে, আৰু যদি ভাইৰেল লোডটো কম থাকে, তো তেনেধৰণৰ পেচেণ্টৰ ভাইৰেল লোড কম থাকিলে ৰেপিডত নিগেটিভ ওলাই আকৌ আৰ টি পি চি আৰ পজিটিভ আহিব পাৰে। আৰু এনেধৰণৰ কিছুমান পেচেণ্টো দেখা যায় আমাৰ হস্পিটেলত অহাৰ পিছত আমাৰ গোটেই যিমানবোৰ চিম্পটমছ থাকে সেই গোটেইখিনি চিম্পটমছ লৈ অহাৰ পিছতো চিটি স্কেন কৰোৱাওঁ, চিটি স্কেন বা ব্লাডৰ ৰিপৰ্ট চব ফাইণ্ডিংছ ওলায়, আৰ টি পি চি আৰ এবাৰ কৰোৱালে নিগেটিভ হয়, ছেকেণ্ড টাইম ইভেন থাৰ্ড টাইমতো নিগেটিভ অহা, ফ'ৰ্থ টাইমত গৈ পেলাই পজিটিভ আহিছেগৈ। তো তেনেধৰণৰ পেচেণ্টক আমি ক্লিনিকেলি চাই লৈ যদি ডাউট থাকে তেতিয়া আমি আইচলেট কৰি ৰাখোঁ, আৰু তেওঁলোকক ধৰিলে এভৰি 24 hours বা 48 hours যেতিয়া যেনেকৈ দৰকাৰ হয় তেনেকৈ সেইমতে আমি আৰ টি পি চি আৰটো ৰিপিট কৰোৱাই চাওঁ। যদি দেখোঁ যে ছাইন্স এণ্ড চিম্পটমছবোৰ ইম্প্ৰুভমেণ্ট হোৱা নাই, তেনেকৈ সেই পেচেণ্টজনৰ এবাৰ বা দুবাৰ পজিটিভ নাহিবও পাৰে, থাৰ্ড টাইম বা ফ'ৰ্থ টাইমতো পজিটিভ অহা তেনেকুৱা কেছ কিছুমান দেখা গৈছে এবাৰ। হয়, আৰু এটা ফোন আছে, আমি লৈ লওঁ। মানে এতিয়া মেইন কথা হ'ল ডিঙিটো মানে কিডাল মানে অলপ মানে বেকা হৈ যোৱাটো মানে খোজকাঢ়ি, এতিয়া বৰ্তমান ডক্টৰৰ তাত লৈ যোৱাও প্ৰব্লেম, এতিয়া সদ্যহতে ফাৰ্মাচীৰ পৰা ডক্টৰক আমাৰ যিজন মানে নেডি ডক্টৰ যিজন আছে তেখেতৰ পৰা কৈ মানে কি বস্তু কি ভিটামিন খোৱালে মানে ডিঙিৰ প্ৰব্লেমটো মানে হেৰি হ'ব, নেগেটিভ আহিছে এতিয়া বৰ্তমান ডিঙিৰ প্ৰব্লেম হৈ আছে।
যতে হোক লাগিলে তেওঁক আনি গুৱাহাটীতে হ'লেও আপুনি এবাৰ দেখুৱাওক। এনেকুৱা ফোনতো পেচেণ্ট নোচোৱাকৈ কাকো একো ঔষধ দিব পৰা নাযায়। আৰু নেক্সট কথা হৈছে কি, তেওঁ কিবা কমপ্লিকেশ্যনৰ কাৰণে হৈছে নে এইটো বেলেগ অন্য ধৰণৰ কিবা বেমাৰৰ কাৰণে হৈছে, সেই বস্তুটো আগতে চাই ল'ব লাগিব। আৰু ফাৰ্মাচীৰ পৰা গৈ লৈ পেলাই কোনো ফাৰ্মাচিষ্টৰ ওচৰত বা তেনেধৰণৰ কোনো ফাৰ্মাচীৰ পৰা গৈ যেন দৰৱ কিনি আনি যেন তেওঁক নিজৰ ফালৰ পৰা যেন নুখুৱায়, ডক্টৰক নে দেখুৱাব। নিশ্চয় এই পরামর্শ গ্রহণ করক আর অতি শীঘ্রে আরোগ্য লাভ করব সে কামনা করছো। আর ডক্টর ভাস্কর নায়ক ডাঙরি, আপনার অশেষ ধন্যবাদ জ্ঞাপন করছো আপনার এই বহুমূলীয় সময় আপনি আমাক দিলে। আর সেয়া আছিল মহানগরীর হায়াত সুপার স্পেশালিটি হাসপাতালের মেডিসিন বিভাগের বিশেষজ্ঞ চিকিৎসক ডক্টর ভাস্কর নায়ক। আর আগবহালে বহু বহুমূলীয় পরামর্শ কোভিডর কালত, এই কোভিড কালত কেনেদরে নিজের যত্ন রাখব, কেনেদরে সাবধানতা অবলম্বন করব লাগিব, সকল পরামর্শ আগবহালে। আর এই অনুষ্ঠানত অংশগ্রহণ করার পুনর্বার ধন্যবাদ জ্ঞাপন করছো আপনার। আর ইয়ার সুতরাং বিদায় লো আজির দ্য মর্নিং শোর পর। নমস্কার।